বনাব লৈছো মটৰ ঘুগুনি এতিয়া মটৰ তিয়াই থৈছিলো ধুই পিনি আনিলো এতিয়া কুকাৰত ঢালি লওঁ কুমুৰা এডোখৰ আছিলে কুমুৰাডোখৰ কাটি মেলি ধুই ইয়াতে দি দিছো আৰু দি লৈছো আলু এটা এতিয়া দি লওঁ পানী এইখিনি সিজিবৰ বাবে দি লওঁ এতিয়া নিমখ এতিয়া দি লওঁ মই ইয়াত নিমখকণ দিয়াৰ পাছতে এতিয়া দি লৈছো হালধি এটা ঢাকনখন মাৰি পিনি এখিনি মই কুকাৰত বইল কৰি আনোগৈ বইল কৰি মেলি হৈ গ'ল ইয়াৰ পানীখিনি পেলাই নিদিও মই পিছত দিব লাগিব ফালে তেল গৰম হৈ গৈছে অলপ অলপ এতিয়া মই পিয়াজ এটা কাটি লৈছিলো পিয়াজখিনি দি লৈছো পিয়াজখিনি অকমান দিয়ে ভজাৰ পাছতে মই এতিয়া দিলাম নহৰু আৰু আদা খুনুনাত খুনি লৈছিলো নহৰু আদা কেঁচা গোন্ধ যোৱালৈকে এইখিনি এতিয়া মই ভাজি ল'ম অকমান দেৰি ভজাৰ পাছতে মই বিলাহী দুটাও কাটি লৈছিলো সেই দুটাও দি লৈছো বিলাহীখিনি গলিবৰ বাবে নিমখ অকণমান দি লওঁ যিহেতু মটৰখিনি বইল কৰিবলৈ নিমখ দিছিলোৱে হালধি অকণমান তাৰ পাছতে দি লৈছো লাল মিৰ্চ পাউডাৰ এতিয়া দি লম মই গৰম মছলা অকণমান তাৰ পাছত দিছো জিৰা পাউডাৰ আৰু দি দিছো মিট মছলা অকণমান এই গোটেইখিনি এতিয়া মই ভালদৰে মিক্স কৰি লওঁ মছলা আৰু বিলাহীখিনি অকণমান দেৰি সিজিবৰ বাবে পানী অকণমান দি লওঁ মই মটৰৰ পানী অকণমানকে দি লওঁ ভালদৰে সিজাৰ পাছতে এতিয়া মই বইল কৰি লোৱা মটৰখিনি ঢালি দিওঁ ইয়াত এতিয়া মই ইয়াত মটৰ পানী অকণমান দি লওঁ এইখিনি উতলি থাকোঁতে মই এতিয়া দি দিম চয়াবিন কেইটামান চয়াবিনটো আপোনালোকে দিব পাৰে নিদিব পাৰে মই দুটামান তিয়াই থৈছিলোঁ সেইটো কাৰণে দি দিছোঁ এইখিনি হৈ গ'ল এতিয়া মই গেছটো অফ কৰি দিওঁ
মটৰ ঘুগুনি ভিডিঅ'টো ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব। আজিলৈ বাই বাই।